ব্লেডম্যানৰ ৰূপত স্বামী ডিঙিত ব্লেডেৰে ৰেপি পত্নীক হত্যাৰ চেষ্টা শাহুৱেককো আক্ৰমণ আব্দুল চুকুৰৰ স্বামী গৃহৰ নিৰ্যাতন সহিব নোৱাৰি পিতৃগৃহলৈ উভতি অহা মহিলাৰ ওপৰত স্বামীৰ প্ৰাণঘাতী আক্ৰমণ চাই চিতি পেলাই মই বিয়া হ'লোঁ। মোৰ গিৰিয়েকে মোক মানসিক অত্যাচাৰ কৰিছে। মই তথাপিতো ঘৰত নজনাই পেলাই থাকিছিলোঁ। মোক আজি অমুখমত আহি পেলাই ৰাতিপুৱা 6টা বজাত মোক নিবলৈ অহা দেখি মই নাযাওঁ নথকৈ কোৱা দেখি মোৰ গিৰিয়েকে মোক ধৰি পেলাই ব্লেডেৰে কাটিবলৈ ধৰিলে। 4 দিন পূৰ্বে নীলবাগানৰ স্বামী গৃহ ত্যাগ কৰি ৰাংলো সূতাৰ গাঁৱৰ পিতৃগৃহ পাইছিল সেই মহিলাগৰাকী। মঙলবাৰে পুৱাই শহুৰেকৰ ঘৰত উপস্থিত হ'ল আব্দুল চুকুৰ। পত্নীক ঘৰলৈ যাবলৈ জোৰ কৰিলে আব্দুলে, কিন্তু মান্তি নহ'ল পত্নী। লগে লগে পূৰ্বৰে পৰা সাজু হৈ অহা আব্দুল চুকুৰে এখন ব্লেড উলিয়াই আক্ৰমণ কৰিলে পত্নীক। কন্যাক বচাবলৈ আগবাঢ়ি আহিল মাতৃ, তেখেতকো ৰেহাই নিদিলে আব্দুল চুকুৰে। ব্লেডেৰে পত্নীৰ ডিঙিত ৰেপ দিয়াৰ পিছত শাহুৱেককো আক্ৰমণ কৰি ঘৰৰ পৰা পলায়ন কৰিলে আব্দুল চুকুৰ। 7 তাৰিখৰ পৰা থাকিব নোৱাৰি লৈ আহিলোঁ। অহাৰ পিছত আজি 3 দিন হৈছে। আজি ৰাতিপুৱা 7টা বজাত আহি পেলাই ছোৱালীজনী ব্লেড দি ডিঙিটো কাটি পেলালে। পিছত মই ধৰোঁতে মুখো নহয় বুকুটো লৰি কাটি দিছে। বিয়াৰ পিছৰে পৰা স্বামী তথা স্বামী গৃহৰ নিৰ্যাতন সহি থকা মহিলাগৰাকীয়ে এইবাৰ চুপে চাপে বহি নাথাকিল। মাতৃৰ সৈতে ৰাংলো আৰক্ষী চকীত উপস্থিত হৈ স্বামী আব্দুল চুকুৰৰ বিৰুদ্ধে দাখিল কৰিলে এজাহাৰ। ইতিমধ্যে নীলবাগানৰ আব্দুল চুকুৰক কৰায়ত্ত কৰিবলৈ ৰাংল আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।